বাবে নয়নৰ বনী আনন্দ মিশ্ৰা প্ৰকৃততে কাৰ শত্ৰু কোনে আনন্দ মিশ্ৰাক শত্ৰু বুলি ভাবে কোনে আনন্দ মিশ্ৰাৰ আগমনিত ভয় খাইছে কাৰ নিশা হলে টোপনি নাহে আনন্দ মিশ্ৰাৰ নাম শুনিলে এটা সময় আছিল আনন্দ মিশ্ৰা সৰু শত্ৰু আছিল গো মাফিয়াৰ বিৰুদ্ধে এটা সময় আছিল আনন্দ মিশ্ৰা শত্ৰু আছিল ড্ৰাগছ মাফিয়াৰ আৰু এতিয়া আনন্দ মিশ্ৰা শত্ৰু হৈ পৰিছে জাল নোটৰ ব্যৱসায় কৰা আৰু একেটা সময়ত নকল সোণৰ ব্যৱসায় কৰা মাফিয়াৰ বিৰুদ্ধে এতিয়া ৰাজ্যৰ পৰা জাল নোট আঁতৰ কৰিবৰ বাবে নকল সোণ আঁতৰ কৰিবৰ বাবে বিশেষকৈ লখিমপুৰত নকল সোণ আৰু জাল নোট আঁতৰ কৰিবৰ বাবে আনন্দ মিশ্ৰক দায়িত্ব দিয়া হৈছে ৰাজ্যজুৰি এই বিষয়টোৱে তীব্ৰ চৰ্চা লাভ কৰিছে আনন্দ মিশ্ৰক সকলোৱে স্বাগতম জনাইছে একেটা সময়ত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে মাফিয়াই লৈ আহিছোঁ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো গুৰুত্ব সহকাৰে শুনক এই খবৰ গৰু মাফিয়াৰ সন্ত্ৰাস আছিল আনন্দ মিশ্ৰ যেতিয়া তেওঁ ধুবুৰীত আছিল সেইটো সময়ত গৰু মাফিয়াৰ বিৰুদ্ধে অভিযান চলাইছিল এইবাৰ নকল সোণ মাফিয়াৰ চকুৰ টোপনি সৰিব আনন্দ মিশ্ৰাই লখিমপুৰত ড্ৰাগছ মাফিয়াৰ শত্ৰু আছিল আনন্দ মিশ্ৰা নগাঁৱত আনন্দ মিশ্ৰাৰ আগমনৰ খবৰে ৰাজ্যবাসীক কৰিছে আনন্দিত ঠিক একেটা সময়ত অপৰাধীক কৰিছে সন্ত্ৰাসিত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে অপৰাধীয়ে অপৰাধীৰ ভেটি কপাবৰ বাবে পুনৰ আহিছে আনন্দ মিশ্ৰ আনন্দ মিশ্ৰৰ আগমনৰ বাতৰিয়ে ৰাজ্যৰ হাজাৰ হাজাৰ লোকক আনন্দিত কৰিছে লখিমপুৰৰ নতুন এছ পি ৰূপে নিযুক্তি দিয়া হৈছে আনন্দ মিশ্ৰক লগে লগে এই খবৰ ৰাইজে শ্বেয়াৰ কৰিছে আনন্দিত হৈছে কমেণ্ট কৰিছে কাৰণ ৰাইজে জানে আনন্দ মিশ্ৰাই কেনেদৰে দুৰ্নীতি নিৰ্মূল কৰিবৰ বাবে বা দুৰ্নীতি নোহোৱা কৰিবৰ বাবে চেষ্টা কৰে ড্ৰাগছ মাফিয়াৰ শত্ৰু আছিল এটা সময়ত আনন্দ মিশ্ৰা আনন্দ মিশ্ৰা গো মাফিয়াৰ শত্ৰু আছিল আৰু এইবাৰ আনন্দ মিশ্ৰা নকল সোণ ব্যৱসায়ীৰ শত্ৰু হৈ পুনৰ উভতি আহিছে অপৰাধীক সন্ত্ৰাসিত কৰি তুলিছে আনন্দ মিশ্ৰাই আৰু এইবাৰ অপৰাধীৰ ভেটি কপাবৰ বাবে পুনৰ আহিছে আনন্দ মিশ্ৰা লখিমপুৰৰ অপৰাধীৰ এতিয়া বুকু কঁপিছে হিয়া কঁপিছে কাৰণ আনন্দ মিশ্ৰা পুনৰ উভতি আহিছে লখিমপুৰৰ নতুন এছ পি ৰূপে নিযুক্তি দিয়া হৈছে আনন্দ মিশ্ৰক ড্ৰাগছ মাফিয়াৰ এটা সময়ত শত্ৰু আছিল আনন্দ মিশ্ৰা গো মাফিয়াৰ শত্ৰু আছিল আৰু তাৰ পিছতে এতিয়া আনন্দ মিশ্ৰা শত্ৰু হৈ পৰিছে লখিমপুৰত থকা অপৰাধীৰ লখিমপুৰত থকা অপৰাধীক ঘৰৰ পৰা চোচৰাই আনি ৰঙা ঘৰৰ ভিতৰত আবদ্ধ কৰিব আনন্দ মিশ্ৰাই লখিমপুৰৰ প্ৰতিগৰাকী অপৰাধীক এতিয়াই সতৰ্ক কৰি দিয়া হৈছে প্ৰতিগৰাকী অপৰাধীৰ বাবে ডাঙৰ শত্ৰু হৈ জনতাৰ বাবে এখন ঢাল তথা তৰোৱাল হৈ আহিছে আনন্দ মিশ্ৰ